আজি তোমাক লগ পাম বুলি ভাবিছিলোঁ। জনসমুদ্ৰৰ মাজত মোৰ দুচকুৱে তোমাক বিচাৰি ফুৰিছিল। ওচৰৰ নৈৰ ঘাটৰ কহুৱানী দৰাত তুমি আছা বুলি জুমি চালোঁ। তোমাক নেদেখি হতাশ হ'লোঁ। উভতি আহোঁতে সন্ধিয়া নামিছিল। চৌদিশৰ শেৱালিৰ সুবাসে মোক বাৰুকৈয়ে জোকাইছিল। তুমি যে জোনাকত বহি শেৱালিৰ সুবাস সানি হৃদয়ৰ বতৰাবোৰ মোলৈ পঠিয়াইছিলা, মোৰ বৰকৈ মনত পৰিছিল। তুমি যে কবিতাৰ মালিতা বিচাৰি মোক ব্যতিব্যস্ত কৰা, মই তেতিয়া নীৰৱ হৈ থাকোঁ। তুমি মোৰ বাবে সদায় এটি কবিতা, শৰতৰ, মতলীয়া ফাগুনৰ আৰু সেউজীয়া বসন্তৰ এটি এটি মিঠা কবিতা। তোমাৰ কবিতাৰ শব্দবোৰেৰে মোক জীপাল কৰি ৰাখিবা সদায়। তোমাক মোৰ প্ৰেমৰ বৰষুণ জাকত উটুৱাই দিম।